স্বতঃস্ফূৰ্ত আজি এজনে কালি টিভিতে কৈ থকা দেখিছিলোঁ 2,00,000 to 2,00,000 ন লাখটো নাই, তেওঁলোকে 1,00,000,000 দিছে। এইবিলাক টিকেটত 1,00,000,000 লেনদেন হয়, তেতিয়াহ'লে তেওঁলোকে কেনেকৈ ৰাইজৰ কাম কৰিব? সেই টকাটো ৰিকভাৰ কৰোঁতেই তেওঁ গোটেই জীৱনটো চিন্তা কৰি থাকিব 5 বছৰ কাৰ্যকাল। আমাৰতো এইবিলাক কথা নাই, কোনে টিকেট পাব? আমাৰ বিজুলী কলিতা আপুনি ভবাই নাছিলে এতিয়া টিকেট পাম বুলি, বিচাৰি থকা নাই, কৰাৰ ওচৰত চেণ্ট্ৰেল লিডাৰৰ ওচৰত যোৱাই নাই। আমি যোগ্যতাৰ ৰূপত যাৰ ৰাইজৰ আন্তৰিকতা আছে, আমাৰ চাৰ্ভিয়া হয়, যি জনসাধাৰণৰ পক্ষত থাকে কাম কৰিব, তেনেকুৱা টিকেট দিয়ে। কিন্তু কংগ্ৰেছে পইচা যাৰ যিমান এমাউণ্ট বাঢ়ে তাক টিকেট দিয়ে, ডিফাৰেঞ্চটো সেইটোৱে। আৰু তেওঁলোকে সেই টকাটো ৰিকভাৰ কৰোঁতেই সময় লাগিব, ৰাইজৰ কাম কৰিব নোৱাৰে। আমি যিমান চৰকাৰী আঁচনি আহে সকলো 100% আমি ৰাইজৰ ওচৰত যাতে যায় তাৰ কাৰণে আমাৰ প্ৰতিনিধিয়ে চিন্তা কৰিছে। যোৰহাটত আমিতো আজি তাৰিখলৈকে আমি 3,00,000 ভোটত জয়ী হোৱাটো প্ৰায় নিশ্চিতেই আছে, কাৰণ ৰাইজৰ সহায় দেখিছোঁ। হিচাপতে কৈছোঁ, যেন আমি যদি তেওঁলোকে যদি 100 মানুহ, আমাৰ 1,000 মানুহ হয়। মিটিংবিলাক এনেকুৱাই ধৰণে হিচাপ নিকাচ হয়। আপোনাৰ চাৰ্ভে কৰিলেও আপোনালোকে সাংবাদিক বন্ধুসকলেও গম পাইছেই, আপোনালোকে ফিল্ডত যিহেতু গৈ আছে দিনে ৰাতিয়ে, আমি ক'ৰবাত হোটেল এখনত বহিলেই লগে লগে 100 মানুহ গোট খায়। তেওঁলোকে 50 মানুহ গোটাবলৈকে বহুত কষ্ট কৰি থাকে, কিমান চিঞৰ বাখৰ এনাউন্স কৰিবলগীয়া হয়, ঘৰে ঘৰে হাজিৰা দি মানুহ মাতি আনিবলগীয়া হয়। তেনেকুৱা কংগ্ৰেছে সেইখিনি এতিয়াও কৰি থাকিবলগীয়া এটা অৱস্থা হৈছে, কাৰণ এইটোৰ দ্বাৰা এইটোৱে প্ৰমাণ হৈছে যে কংগ্ৰেছৰ দলত জনগণ নাই, ভোটাৰ নাই নাই, আৰু তেওঁলোক ইয়াতে ৰাইজে এভইড কৰিছে। নৰেন্দ্ৰ মোদী কিমানটা পইচা আছে আমাৰ তাই চিনি পাইছে, ঘৰ তুমি দেই ভোট দিব লাগিব, কি নাম বাইকত দিছে তোমাৰ ঘৰ? লাহোৱালত ঠিকে আছে, লাহোৱালত সৰ্বানন্দ সোণোৱাল, হা নাই নামটো শুনিছা? এম পি বনাব হয়নে? স্বতঃস্ফূৰ্ত আজি এজনে কালি টিভিতে কৈ থকা দেখিছিলোঁ 2,00,000 to 2,00,000 ন লাখটো নাই, তেওঁলোকে 1,00,000,000 দিছে। এইবিলাক টিকেটত 1,00,000,000 লেনদেন হয়, তেতিয়াহ'লে তেওঁলোকে কেনেকৈ ৰাইজৰ কাম কৰিব? সেই টকাটো ৰিকভাৰ কৰোঁতেই তেওঁ গোটেই জীৱনটো চিন্তা কৰি থাকিব 5 বছৰ কাৰ্যকাল। আমাৰতো এইবিলাক কথা নাই, কোনে টিকেট পাব? আমাৰ বিজুলী কলিতা আপুনি ভবাই নাছিলে এতিয়া টিকেট পাম বুলি, বিচাৰি থকা নাই, কৰাৰ ওচৰত চেণ্ট্ৰেল লিডাৰৰ ওচৰত যোৱাই নাই। আমি যোগ্যতাৰ ৰূপত যাৰ ৰাইজৰ আন্তৰিকতা আছে, আমাৰ চাৰ্ভিয়া হয়, যি জনসাধাৰণৰ পক্ষত থাকে কাম কৰিব, তেনেকুৱা টিকেট দিয়ে। কিন্তু কংগ্ৰেছে পইচা যাৰ যিমান এমাউণ্ট বাঢ়ে তাক টিকেট দিয়ে, ডিফাৰেঞ্চটো সেইটোৱে। আৰু তেওঁলোকে সেই টকাটো ৰিকভাৰ কৰোঁতেই সময় লাগিব, ৰাইজৰ কাম কৰিব নোৱাৰে। আমি যিমান চৰকাৰী আঁচনি আহে সকলো 100% আমি ৰাইজৰ ওচৰত যাতে যায় তাৰ কাৰণে আমাৰ প্ৰতিনিধিয়ে চিন্তা কৰিছে। যোৰহাটত আমিতো আজি তাৰিখলৈকে আমি 3,00,000 ভোটত জয়ী হোৱাটো প্ৰায় নিশ্চিতেই আছে, কাৰণ ৰাইজৰ সহায় দেখিছোঁ। হিচাপতে কৈছোঁ, যেন আমি যদি তেওঁলোকে যদি 100 মানুহ, আমাৰ 1,000 মানুহ হয়। মিটিংবিলাক এনেকুৱাই ধৰণে হিচাপ নিকাচ হয়। আপোনাৰ চাৰ্ভে কৰিলেও আপোনালোকে সাংবাদিক বন্ধুসকলেও গম পাইছেই, আপোনালোকে ফিল্ডত যিহেতু গৈ আছে দিনে ৰাতিয়ে, আমি ক'ৰবাত হোটেল এখনত বহিলেই লগে লগে 100 মানুহ গোট খায়। তেওঁলোকে 50 মানুহ গোটাবলৈকে বহুত কষ্ট কৰি থাকে, কিমান চিঞৰ বাখৰ এনাউন্স কৰিবলগীয়া হয়, ঘৰে ঘৰে হাজিৰা দি মানুহ মাতি আনিবলগীয়া হয়। তেনেকুৱা কংগ্ৰেছে সেইখিনি এতিয়াও কৰি থাকিবলগীয়া এটা অৱস্থা হৈছে, কাৰণ এইটোৰ দ্বাৰা এইটোৱে প্ৰমাণ হৈছে যে কংগ্ৰেছৰ দলত জনগণ নাই, ভোটাৰ নাই নাই, আৰু তেওঁলোক ইয়াতে ৰাইজে এভইড কৰিছে।